শিব পথাৰৰ মাজৰ জৰিকো সেচুপাৰ তলত থাকে। পুৱা গধূলি শিৱৰ ঘৰৰ চালেৰে ধোঁৱা ওলায়। চৌকাৰ ধোঁৱা নে চিলিমৰ ধোঁৱা ক'ব নোৱাৰো। হোষ্টেলৰ ল'ৰা এজাকে মাজে মাজে আহি শিৱৰ ঘৰৰ ঠিকনা সোধে। লহিওৱা বেলি ৰঙৰ কাপোৰ এটুকুৰা চিলিমত মেৰিয়াই শিৱই জোল ভাৰণতকৈ বেগত পৃথিৱী ভ্ৰমণ কৰে। মাজে মাজে শিৱই কাহে, হোষ্টেলৰ ল'ৰাজাক আকৌ আহে। শিৱই ওলা বাতৰি মেৰিয়াই সিহঁতক ঠিকনা এটা দিয়ে, যি ঠিকনা সমাজে বিচাৰি উলিয়াব নোৱাৰে। পথাৰৰ মহজাকে এদিন শিৱৰ ঘৰটোলৈ ৰ লাগি চাই ৰ'ল। ল'ৰাজাকো আহিল, ঠিকনা দিবলৈ সেইদিনাখন শিৱ কিন্তু আৰু নাহিল। মানুহে কয় শিৱ হেনো পাহাৰলৈ গ'লগৈ। শিৱ আদিবাসী আছিল, সমাজে জানিব খোজা নাছিল। কিন্তু শিৱৰ জতাৰ আঁৰত থকা মহাজনৰ জীয়েকে কিন্তু কথাষাৰ জানিছিল। সাম্প্ৰতি ভগৱান হোৱাৰ পূৰ্বে 4000 বছৰ আগত শিৱও কিন্তু মানুহেই আছিল। শিৱৰ কোনো নিৰ্দিষ্ট ৰূপ নাই। জীৱনত কোনো কোনো সময়ত আমিও শিৱ, জীৱন মন্থনাত হলহল পান কৰো তেজ মঙহৰ শিৱ, ভাং খোৱাজনো শিৱ, বতাহত ভাঙৰ গোন্ধত উৰি ফুৰাজনো শিৱ, সকলোতে শিৱ।